গুড মৰ্ণিং গাইজ, আজি আহিছোঁ জোৰণ খোৱাৰ কাৰণে। চ' মামাহঁতৰ বাইদেউৰ আজি জোৰণ, চ' তাতে আহিলোঁ ৰাতিপুৱাৰ টাইমত। পেণ্ডেল চাওক কি মজা পেণ্ডেল গাইজ, বহুত দিন ধৰি ৱেইট কৰি আছিলোঁ বাইদেউৰ বিয়া। চ' আজি ফাইনেলি দিনটো আহি পাল। আমি ৰাতিপুৱাৰ টাইমতে আহিলোঁ অলপ, যিহেতু একদম খাছ যিহেতু আলহী, চ' তাৰ কাৰণে এই চাহ খাব গৈ আছোঁ আমি। এইপিনে চাহ দি আছে মামীয়ে, মামী দেখাওঁ দাদা, এই খুৰি আহিছে, আমি ইয়াতে বহি চাওঁ লেডিজ। চ' চাহ খাই চাওঁ, মামাই চাহ দি আছে, গিলাচ ভগৱান দিলে মোক চাহ ভুজীয়া মিঠাই। ত' গাইজ, আমি মই মানে মিঠাই নাখালোঁ, ত' মোৰ মিঠাইটো মামীয়ে খাল, আৰু মামীয়ে বহুত ভাল পাইছে মিঠাইটো খাই। আৰু ইপিনে আমাৰ এইটো বাইদেউ হয় মাজু মামাৰ, চাওঁ একবাৰ অলপ আগে দি অসম। আমাৰ জোৰণ আৰম্ভ হ'ব আৰু। বাইদেউক লৈ আহিলোঁ আমি, এতিয়া ফটো শ্বুট কৰিম অলপ। চ' এটা ধুনীয়া এটা এনভাইৰনমেণ্ট বিচাৰি আছোঁ। ফটো বাই অলপ হাই দি, আজি সঁচাকৈ ধুনীয়া লগা হৈছে আৰু ফটো বাই। হৈছে হৈছে গাইজ, কেইখনমান ফটো শ্বুট কৰিলোঁ ইয়াতে লোকেশ্যনত। 3:30 বাজিল এতিয়া, চ' ভাত পানী খাই জামাৰ বাজি, আৰু কালি যিহেতু বিয়া, কালি দিনটো থাকিব লাগিব ইয়াতে। ত' গাইজ, আমি ডেস্ক বেঞ্চ ঠিক কৰি আছোঁ, হৈছে এইবিলাক পূৰা ঠিক কৰি দিলোঁ এতিয়া, আৰু ইপিনেও ঠিক হ'ল। ত' আৰ চিজনৰ কেপাচিটি হৈ গ'ল এতিয়া, আৰ চিজন বহি ইয়াতে ভাত খাব পাৰিব। ওপৰ আচল কামটো হৈ আছে, মণ্ডপ বনোৱা হ'ব ইয়াতে। চ' আজি ৰাতিৰ ভিতৰত কমপ্লিট কৰিব লাগিব এটা ডাঙৰ টাস্ক। চ' চাৰিওফালে দিব লাগিব এনেকৈ ধুনীয়াকৈ বনাই, এইখিনিয়ে মেইন বস্তু বিয়াৰ। চ' লিড লৈ আছে আমাৰ বেদান্ত দাদা, ভায়েক অৰ্থাৎ মোৰ দাদা হয়। চ' আমি এইখিনি কমপ্লিট কৰিব লাগিব, আৰু আমাৰ লিডাৰজন অহা নাই, লিডাৰ কৰ। ইয়াতে এটা বহুত ধুনীয়া বস্তু দেখুৱাই দি আছোঁ, চাব। এই গণপতি বাবা দেখাবছে, গণপতি বাবাটো ক'ত দিয়া হ'ব জানে? এই তাত এটা ধুনীয়া আছে, চহী টেবুলৰ ওপৰতে গণপতি বাবাটো দিয়া হ'ব, তাতে গণপতি বাবাটো বহোৱা হ'ব দেখা পাইছে। ত' গাইজ, ফাইনেলি কমপ্লিট হ'ল মণ্ডপ, আৰু ডেকৰেশ্যনটো চাওক, ইয়াতে কইনা বহা ব্যৱস্থাটো হ'ব, অলৰেডি গোটেইখিনি এৰেঞ্জমেণ্ট হৈ গৈছে দেখা পাইছে চাৰিওফালে। আৰু আজিৰ ভিডিঅ'টো ইয়াতেই বিদায় দিব লাগিব, কালি দেখুৱাই আছোঁ নতুন ভিডিঅ' নতুন এনাৰ্জিৰ সৈতে। আজিলৈ বাই বাই।